नमस्कार नतुन भिडिओ पुनर्बार स्वागत एकदिन आपनलोक भिडिओ दिबा ना आज नतुन टपिक लिशो आपनलोक इतारको पुनः नतुन नतुन टपिकर ऊपर भिडिओ पाई थको आज नतुन टपिक आपनलोक थामनेल देखि गम पाई से आपनलोक सरकार टॉयलेटर लाभ करिम बुलि भाबि आछे बा लाभ आपनलोकर प्रयोजन होइछे तेतियाले आपनलोके आवेदन करिब लागिब एप्लाई करिब लागिब आपनलोके सरकारी लेटिंगर बाबे एप्लाई करिब लागिब जदि आपनलोकक एटा सरकारी लेटिंग लागे आपनले केनेडरे एटा एप्लाई करिब पारिब ए भिडिओ जते आमी देखाबले चेष्टा करिम आपनलोके कम पाए आगर पर सरकारी लेटिंग हम दियाहि आछे सरकारी लेटिंगर बाबे 12000 टका दिए एतो ठिकार आइले दिए ठिकादाये आपनलोकक घर पे टॉयलेट तो बनाय दिए किबार बंधु अपर डायरेक्ट एकाउंट टकार सोमार 15000 के दिया कथ चर्चा चलिसे बंधु अपने भिडिओ चाहिए गोटेखि कथ गम पा और केनेडरे आपनलोके एप्लाई करिब पारिब गोटेखि कथ आमी भिडिओर जरिए देखाम आपनलोकक एटा कथा कब बिचारो आपनलोकक मय टॉयलेट तो दिब नोवारो बा आपनलोकर एकाउंट टका तो सोमाय दिब मय नोवारो हेतु सरकारर उपरत सरकारहे टकाखिनि दिले दिब पारे निदिलु तेवलुके बन्ध करि थब पारे किन्तु आपनलोके एप्लाई करिब लागिब हि एप्लाई प्रसेस तो हे मय आजि ए भिडिओ जुरिते देखाय दिम आपनलोके केनेडरे एप्लाई करिब पारिब आपनलोके एप्लाई करा बिषयत आपनलोकक टकाटो दिए निदिए हेतु सरकारे निर्धारण करिब सरकारे दियार पाछत जदि आपनलोकर एप्लाई नकरे तेले किन्तु आपनलोकक टकाटो ना पाबो हिबाबे आपनलोके आगोटेके एप्लाई करि थब लागिब दियान दियारो पाछत सरकारे जनाबो बधुअकल आपनलोकक मय ए भिडिओ जुरिते केनेडरे एप्लाई करिब पारिब गुटे प्रसेस तो देखाय दिसो आपनलोके मनोजोगे हि होले चाइ लक जदि आपनलोके भिडिओ चाइ भाल पाए एटा लाइक करि थ जाब कमेन्ट करि जाब सकलोके भिडिओ तो আমার শেয়ার কৰি দিব যাতে সকলে কথাখিনি জানিব পাৰে আপোনাক চাই লওক মই গুটি প্ৰচেষ্টা আপোনালোকক দেখাই দিছো এই প্ৰেছটো লিংক মই ভিডিঅ' ডেসক্ৰিপচনত দি থোৱা আছে তাত ক্লিক কৰি আপোনালোকে এই প্ৰেছটোলৈ গুচি আহিব পাৰিব এইটো আপোনালোকে মোবাইলত সার্চ কৰি এটা ব্ৰাউজাৰ ওপেন কৰি সার্চ কৰিব পাৰিব দেখা পাইছে আপোনালোকে sourceBharatMission.gov.in বুলি আপোনালোকে সার্চ কৰি আহিব পাৰিব আপোনালোকে ইমানখিনি কষ্ট কৰিব নালাগে মোৰ ভিডিঅ' ডেসক্ৰিপচন লিংকটো দিয়া আছে তাত গৈ পেলাই আপোনালোকে ক্লিক কৰি দিয়ক ক্লিক কৰি দিলে ডাইৰেক্ট আপোনালোকে এই প্ৰেছটোলৈ গুচি আহিব পাৰিব আপোনালোকে এই প্ৰেছটোলৈ আহি আপোনালোকে আবেদন কৰিব লাগিব এপ্লাই কৰিব লাগিব আপোনালোকৰ চৰকাৰী লেটিঙৰ বাবে যদি আপোনালোকে লাগে তেতিয়া ভিডিওটো মনোযোগী সকলে চাওক মই কেনেদৰে কৰিম এপ্লাইটো আপোনালোকে সেইমতে একদম সম্পূৰ্ণ প্ৰচেছত আপোনালোকে এপ্লাই কৰক আৰু ডাইৰেক্ট আপোনালোকৰ একাউণ্টত এবাৰ টকাটো সোমাব যিহেতু এপ্লাই কৰোঁতে আপোনালোকৰ একাউণ্ট নাম্বাৰো ল'ব একাউণ্ট নাম্বাৰ আপোনালোকে দিব লাগিব সেই একাউণ্ট নাম্বাৰতে ডাইৰেক্ট আপোনালোকৰ 15000 টকা কেটি দিব চ' আপোনালোকক গোটেইখিনি মই প্ৰচেছ দেখাই দিম আপোনালোকে চাই ল'ব পাৰিব আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব তললৈ স্ক্ৰল ডাউন কৰি আহি থাকিব ইয়াৰে আপোনালোকে দেখা পাইছে MIS আপোনালোকে এইটো বাদ দিয়ক তাৰপিছত ইয়াৰে দেখা পাইছে এপ্লিকেশ্যন ফ্ৰম ফৰ IHSL আপোনালোকে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব দেখা পাইছে আপোনালোকে চাইন ইন বুলি আহিছে আপোনালোকে চাইন ইনটো ইয়াত দেখা পাইছে আপোনালোকৰ মোবাইল নাম্বাৰ পাছৱৰ্ড দি পেলাই আপোনালোকে চাইন ইন কৰিব লাগিব কিন্তু আপোনালোকে এইটো এতিয়া পাছৱৰ্ড কি হেৰি কি একো নাজানে যিটো প্ৰথম আহিছে আপোনালোকে প্ৰথম ডাইৰেক্ট আহিয়ে চাইন ইন কৰিব নোৱাৰিব যদিহে আপোনালোকে ইয়াত আগতে ৰেজিষ্টাৰ কৰি থৈছে তেতিয়াহে আপোনালোকে চাইন ইন কৰিব পাৰিব ইয়াৰ ওপৰতে আপোনালোকে চাওক চিটিজেন ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ফাৰ্ষ্ট যেতিয়া আহিব প্ৰথম আপোনালোকে চিটিজেন ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব চিটিজেন ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যনৰ ফৰ্মখন আপোনাৰ সন্মুখত ওলাই যাব ইয়াত দেখা পাইছে আপোনালোকে চিটিজেন ৰেজিষ্ট্ৰেশ্যন ইয়াতে আপোনালোকে মোবাইল নাম্বাৰটো দিব লাগিব ফাৰ্ষ্ট আপোনালোকে চাইন ইন কৰা অপশ্যনটোত যেন মোবাইল নাম্বাৰটো দেখাইছিল আপোনালোকে ইয়াত যিটো মোবাইল নাম্বাৰ দিব আকৌ চাইন ইন কৰোঁতে সেই মোবাইল নাম্বাৰটো দিয়ে আপোনালোকে চাইন ইন কৰিব লাগিব দেখা পাইছে এছ লগ ইন আই ডি আপোনালোকৰ লগ ইন আই ডি বনি যাব এইটোৱে চিটিজেন ৰেজিষ্ট্ৰেশ্যনটো ইয়াতে আপোনালোকে ফাৰ্ষ্ট মোবাইল আই ডি মোবাইল নাম্বাৰটো দিয়ক মোবাইল নাম্বাৰটো দিয়াৰ পিছত ইয়াতে আপোনালোকৰ যিটো নেম আপোনাৰ নামটো লিখি দিব তাৰপিছত ইয়াতে জেণ্ডাৰটো ছিলেক্ট কৰিব তাৰপিছত ইয়াত আপোনালোকৰ এড্ৰেছটো দি দিব এড্ৰেছটো দিয়াৰ পাছত আপোনালোকে ষ্টেট নেম আপোনালোকৰ ষ্টেটখন ইয়াত ছিলেক্ট কৰিব ষ্টেটখন ছিলেক্ট কৰাৰ পাছত আপোনালোকে এই কেপচাৰটো যে দেখা পাইছে এই সংখ্যাকেইটা দেখা পাইছে এই সংখ্যাকেইটা ইয়াত ধুনীয়াকৈ বহুৱাই আপোনালোকে ছাবমিট অপশ্যনটোত ক্লিক কৰিব লাগিব মই বহুৱাই আপোনালোকে গোটেইখিনি কৰি দেখাই আছোঁ ছাবমিট অপশ্যনত আপোনালোকে ক্লিক কৰি দিব ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে ওলাই যাব দেখা পাইছে ইউ হেভ ছাকচেছফুলি ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ৰেজিষ্ট্ৰেশ্যন যিটো ৰেজিষ্টাৰ্ট কৰিলে সেইটো ছাকচেছফুল হৈ গ'ল কাইণ্ডলি ইউজ ৰেজিষ্টাৰ্ড মোবাইল নং আপোনালোকে মোবাইল নাম্বাৰটো যিটো মোবাইল নাম্বাৰ আপোনালোকে দিছে সেই মোবাইল নাম্বাৰটো আৰু আপোনালোকৰ যিটো লগ ইন আই ডি এণ্ড লাষ্ট ফ'ৰ ডিজিট পাছৱৰ্ড ফৰ লগ ইন আপোনালোকৰ যিটো মোবাইল নাম্বাৰ দিছে সেইটো লাষ্টৰ যিকেইটা চাৰিটা সংখ্যা আছে সেই চাৰিটা সংখ্যা আপোনালোকৰ পাছৱৰ্ড হিচাপে ইয়াত ঘোষণা কৰিছে আপোনালোকে সেইকেইটা পাছৱৰ্ড বহি হ'ব আপোনালোকে ইয়াত অ'কে অপশ্যন দেখা পাইছে অ'কে অপশ্যনটো ক্লিক কৰি দিব অ'কে অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে যিটো আপোনালোকৰ ফাৰ্ষ্ট হোম পেজ আছিলে সেই হোম পেজটোলৈ আকৌ গুচি যাব
পুনৰ আপোনালোকে এই পেজটোলৈ গুচি আহিব। আপোনালোকে ইয়াত দেখা পাইছে চাইন ইন, এতিয়া আপোনালোকে চিটিজেন ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত ইয়াতে চাইন ইন কৰিব লাগিব। ইয়াতে মোবাইল নাম্বাৰটো আপোনালোকে বহুৱাই দিব, আপোনালোকে যিটো মোবাইল নাম্বাৰ দিছিল, তাৰপিছত ইয়াতে মোবাইল নাম্বাৰটো আপোনালোকৰ যিকেইটা লাষ্টৰ চাৰিটা সংখ্যা আছে, লাষ্টৰ চাৰিটা সংখ্যা পাছৱৰ্ড হিচাপে বহুৱাই দিব। পাছৱৰ্ড হিচাপে বহুৱাৰ পাছত ইয়াত দেখা পাইছে আপোনালোকে ছিকিউৰিটি কোড, আপোনালোকে এই সংখ্যাকেইটা আকৌ ইয়াত ধুনীয়াকৈ বহুৱাই ইয়াতে চাইন ইন অপশ্যনটোত ক্লিক কৰি দিব। ইয়াতে আপোনালোকে পাছৱৰ্ডটো আপোনালোকৰ মোবাইল নাম্বাৰটোৰ যি লাষ্টৰ চাৰিটা সংখ্যা আছে সেই চাৰিটা সংখ্যা মনত ৰাখিব। মই এতিয়া আপোনালোকক বহুৱাই দেখাই আছোঁ গোটেইখিনি। চাইন ইন কৰি দিব, চাইন ইন কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব। ইয়াত আপোনালোকৰ যিটো পাছৱৰ্ড আছিল, যিটো আপোনালোকৰ মোবাইল নাম্বাৰ পাছৱৰ্ড আছিল, সেইটো আপোনালোকৰ টেম্পৰৰী আছিল। চ' আপোনালোকে এতিয়া পাৰ্মানেণ্টলি এটা পাছৱৰ্ড আপোনালোকে ক্ৰিয়েট কৰিব লাগিব। আপোনালোকে দেখা পাইছে ইয়াতে অল্ড পাছৱৰ্ড আপোনালোকৰ যিটো মোবাইল নাম্বাৰ চাৰিটা সংখ্যা, লাষ্টৰ চাৰিটা সংখ্যা ইয়াত বহুৱাব। তাৰপিছত ইয়াতে নিউ পাছৱৰ্ড আপোনালোকে মনৰ পচন্দ এতিয়া এটা পাছৱৰ্ড আপোনালোকে নিজে ক্ৰিয়েট কৰি ল'ব লাগিব। ইয়াতে আপোনালোকৰ নিউ পাছৱৰ্ড আপোনালোকে যিটো পাছৱৰ্ড দিব বিচাৰে সেই পাছৱৰ্ডটো বহুৱাব। তাৰপৰা একেটা পাছৱৰ্ডকে আকৌ ইয়াত পুনৰ বহুৱাই চেঞ্জ পাছৱৰ্ডত ক্লিক কৰি দিব। চেঞ্জ পাছৱৰ্ডত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে ওলাই যাব, দেখা পাইছে পাছৱৰ্ড হেজ বিন চেঞ্জ ছাকচেছফুলি। তাৰপিছত আপোনালোকে ইয়াত তলত দেখা পাইছে হোম, আপোনালোকে হোম অপশ্যনটোত চিম্পলি ক্লিক কৰি দিব। পাছৱৰ্ডটো চেঞ্জ হোৱাৰ পিছত আপোনালোকৰ সন্মুখত এনেদৰে ওলাই যাব, এই পেজটো ওলাই যাব। আপোনালোকে ইয়াত দেখা পাইছে থ্ৰী লাইন অপশ্যন, এই থ্ৰী লাইন অপশ্যনটোত আপোনালোকে চিম্পলি ক্লিক কৰি দিব। থ্ৰী লাইন অপশ্যনটো আপোনালোকে চিম্পলি ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে দেখা পাইছে আপোনালোকে নিউ এপ্লিকেশ্যন, এই নিউ এপ্লিকেশ্যন অপশ্যনটোত আপোনালোকে চিম্পলি ক্লিক কৰি দিব। আপোনালোকৰ সন্মুখত এপ্লিকেশ্যন ফৰ্মখন ওলাই যাব, আপোনালোকে এই এপ্লিকেশ্যন ফৰ্মখন ধুনীয়াকৈ ফিল আপ কৰি আপোনালোকে ছাবমিট কৰিব লাগিব, তেতিয়া আপোনালোকৰ একাউণ্টৰ সেই টকাটো চৰকাৰৰ ফালৰ পৰা পঠিওৱা হ'ব। ইয়াতে চাওক ফাৰ্ষ্ট আপোনালোকে দিব লাগিব ষ্টেট নেম, যিহেতু ষ্টেট নেমটো আগতে আপোনালোকে দি থোৱা আছিল সেইবাবে ইয়াত ওলাই গৈছে। তাৰপৰা তেনেদৰে আপোনালোকে ডিষ্ট্ৰিক্টখন আপোনালোকে ছিলেক্ট কৰিব লাগিব, ব্লকটো আপোনালোকে ছিলেক্ট কৰিব লাগিব, তাৰপিছত ইয়াতে গাঁও পঞ্চায়তখন ছিলেক্ট কৰিব লাগিব, আপোনালোকৰ গাঁওখন ছিলেক্ট কৰিব লাগিব, তাৰপিছত ইয়াতে আপোনালোকে ছিলেক্ট হেবিটেশ্যন আপোনালোকে ছিলেক্ট কৰিব লাগিব। সেইখিনি কৰাৰ পাছতে আপোনালোকে ছেকশ্যন বিত চাওক টয়লেট অ'নাৰ পাৰ্টিকুলাৰ, আপোনালোকে টয়লেট অ'নাৰ পাৰ্টিকুলাৰ আপোনালোকে দিব লাগিব। ইয়াতে যিগৰাকী ব্যক্তিৰ নামত আপোনালোকে টয়লেটটো বিচাৰিছে, চ' তেখেতৰ নামটো ইয়াত দিব লাগিব, আৰু তেখেতৰ নামটো যিটো নাম ইয়াত দিব সেইটো আধাৰ কাৰ্ডৰ সৈতে মিল থাকিব লাগিব, আধাৰ কাৰ্ড থাকিবই লাগিব ব্যক্তিগৰাকী। তাৰপাছতে ইয়াতে চাওক আধাৰ নামটো আপোনালোকে ইয়াত বহুৱাব লাগিব। তাৰপিছত এই ইয়াত আপোনালোকে বক্স টাইপৰ ঘৰত দেখিছে, ইয়াত ক্লিক কৰি দিব, ৰাইট ক্লিক এডাল হ'ব, হোৱাৰ লগে লগে আপোনালোকে ইয়াত তলত দেখা পাইছে ভেৰিফাই আধাৰ নং, আপোনালোকে ভেৰিফাই আধাৰ নঙত ক্লিক কৰি পেলাই আধাৰ নংটো শুদ্ধ হয় নে নহয় ভেৰিফাই কৰি ল'ব লাগিব। তাৰপাছতে ইয়াতে চাওক ফাদাৰ হাজবেণ্ড নেম, ফাদাৰ বা হাজবেণ্ড নেমৰ নামটো ইয়াত দি দিব। তাৰপিছত ইয়াতে জেণ্ডাৰটো আপোনালোকে ছিলেক্ট কৰিব, তাৰপিছত কেটেগৰিটো আপোনালোকে ছিলেক্ট কৰিব, তাৰপৰা চাব কেটেগৰিটো ইয়াত ছিলেক্ট কৰিব। এনেদৰে আপোনালোকে কাৰ্ড টাইপ, আপোনালোকৰ মোবাইল নাম্বাৰটো ইয়াত বহিয়ে থাকিব যিহেতু আগতে দিয়া আছে, গোটেইখিনি আপোনালোকে ইয়াতে ছিলেক্ট কৰি ল'ব। সেইখিনি ছিলেক্ট কৰি লোৱাৰ পাছতে আপোনালোকে ইয়াতে চাওক ছেকশ্যন চি বেংক একাউণ্ট ডিটেইলছ, আপোনালোকৰ ছেকশ্যন চিত বেংক একাউণ্ট ডিটেইলছখিনি বহুৱাব লাগিব। ইয়াতে দেখা পাইছে আপোনালোকে আই এফ চি কোডটো আপোনালোকে বহুৱাব লাগিব, আপোনালোকৰ যিটো আই এফ চি কোড আছে বেংক একাউণ্টৰ আই এফ চি কোডটো বহুৱাব লাগিব। তাৰপিছত ইয়াতে দেখা পাইছে নেম অফ বেংক, আপোনালোকৰ যিটো বেংকৰ আপোনালোকে একাউণ্ট নাম্বাৰ দিব সেই বেংকটোৰ নাম আপোনালোকে বহুৱাব লাগিব। তাৰপিছত ইয়াতে আপোনালোকে ব্ৰাঞ্চ নেম আপোনালোকে বহুৱাব লাগিব, তাৰপিছত ব্ৰাঞ্চৰ এড্ৰেছটো আপোনালোকে দিব লাগিব, তাৰপিছত ইয়াতে আপোনালোকৰ বেংকৰ ষ্টেট, বেংকটো কোনখন ষ্টেটত আছে কোনখন ৰাজ্যত আছে সেইটো দিব লাগিব, তাৰপৰা বেংকৰ ডিষ্ট্ৰিক্টটো দিব লাগিব, একাউণ্ট নাম্বাৰ ইয়াত বহাব লাগিব। আপোনালোকে দেখা পাইছে একাউণ্ট নাম্বাৰটো বহোৱাৰ পিছত আপোনালোকে ইয়াতে আকৌ কনফাৰ্ম একাউণ্ট নাম্বাৰ দিব লাগিব, একেটা একাউণ্ট নাম্বাৰকে আকৌ তলতো বহুৱাই আপোনালোকে কনফাৰ্ম কৰিব লাগিব। তাৰপাছতে আপোনালোকে ইয়াত দেখা পাইছে চুজ ফাইল, আপোনালোকৰ যিখন পাছবুক আছে পাছবুকৰ প্ৰথম যিটো কপি আছে ফাৰ্ষ্ট কপিটো আপোনালোকে ফটো মাৰিব, ফটো মাৰি পেলাই আপোনালোকে ফটো কপি কিন্তু আপোনালোকৰ 200 KB লেছ দেন হ'ব লাগিব, 200 KB ওপৰত হ'লে কিন্তু যিটো চাইজ থাকে ফটো কপিৰ সেই চাইজটো 200 KB ওপৰত হ'লে ইয়াতে ছেভ নহ'ব, ইয়াতে তেওঁলোকে নল'ব, সেইবাবে আপোনালোকে 200 KB তলৰ একপি ফটো ইয়াত আপলোড দিব পাছবুকখনৰ। তাৰপিছত ইয়াতে দেখা পাইছে এপ্লাই, সেই এপ্লাই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এপ্লাই অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে ওলাই যাব, দেখা পাইছে ছাকচেছফুল, ইয়াৰ এপ্লিকেশ্যন ছাবমিটেড ছাকচেছফুলি, কাইণ্ডলি নোট দ্য এপ্লিকেশ্যন নং, এপ্লিকেশ্যন নংটো আপোনালোকে দেখা পাইছে এনেধৰণে আপোনালোকৰ সন্মুখত এপ্লিকেশ্যন নংটো আহি যাব। আপোনালোকে এই এপ্লিকেশ্যন নংটো ৰাখি দিব, স্ক্ৰীনশ্বট মাৰি ৰাখিব বা নোট কৰি ৰাখি দিব, এই এপ্লিকেশ্যন নংটো আপোনালোকৰ পাছত প্ৰয়োজন হ'ব। এনেদৰে আপোনালোকে এপ্লাই কৰিব পাৰিব, মোক গোটেই প্ৰচেছটো দেখাই দিলোঁ এনেদৰে আপোনালোকে কৰক এপ্লাইটো, আৰু এনেদৰে কৰাৰ পাছতে যেতিয়া টয়লেটৰ বাবে চৰকাৰে টকাটো লিষ্ট কৰি দিব আপোনালোকৰ একাউণ্টত, আপুনি যদি
প্রকৃত পাবলগিয়া ব্যক্তি হয় আপনার আধার কার্ডের জড়িয়ে আপনার ভেরিফাই হয়ে যাব প্রকৃত পাবলগিয়া হয় নয় সকল সরকারে তথ্য উলিয়াই পেলাব যদি পাবলগা হয় আপনার একাউন্টত টাকাটা সুমাবলে আরম্ভ করব। বন্ধুসকল আজি আমার ভিডিওটি ইমানে আসলে যদি চাই ভাল পালে প্লিজ লাইক করব কমেন্ট করব আর সকলকে আমার ভিডিওটি যান পারে সিমান শেয়ার করে দিব যাতে সকলে কথাখিনি জানিব পারে। থ্যাংক ইউ।